आज मौसम बड़ा बेईमान है, बड़ा बेईमान है आज मौसम। एक्चुअली आमार ইয়াত আজি বতৰ বেইমান নহয়। আজি আমাৰ ইয়াত বতৰ একদম ধুনীয়া হৈ আছে, ক্লাউডি বতৰ, কোনো গৰম নাই, একদম এচি নিচিনা ফিল হৈ আছে। এইকেইদিন যি গৰম পৰিছিলে, এই গৰমে আমাক একদম নিথৰুৱা কৰি পেলাইছে, অৱস্থা কাহিল কৰি পেলাইছে। ফেচবুকত এটা গ্ৰুপ আছে, ৰগৰ গ্ৰুপ, আৰু সেই গ্ৰুপত এজন আছে আশীষ মজুমদাৰ বুলি, তেওঁ মানে এটা পোষ্ট কৰিছিলে, কমেডি পোষ্ট আৰু, যে এই গৰমত যদি ভূমিকম্প আহে তেতিয়াহ'লে মানুহৰ অৱস্থা কি হ'ব পাৰে। এই গৰমত ভূমিকম্প আহিলে কি হ'ব, কিছুমান মানে লেংটা হৈ ওলাই যাব ঘৰৰ পৰা বুলি কৈছে। ডেট মিনছ কি, মানে গৰমততো মেক্সিমামে কাপোৰ নিপিন্ধাকৈ থাকিব ঘৰৰ ভিতৰত, যিহেতু প্ৰাইভেট ৰুম, চ' ভূমিকম্প আহিলেতো ৰুমৰ পৰা ওলাব লাগিব, পলাব লাগিব, তেতিয়া কিছুমান লেংটা হৈ পলাব, কাৰণ কাপোৰ পিন্ধিবলৈ সময় নাথাকিব ন। চ' সেইটোৱে আৰু কমেডি। যিয়ে নহওক আজি ৱেডাৰ একদম বঢ়িয়া হৈ আছে, ধুনীয়া হৈ আছে, আৰু কাম কৰিবলৈ ভাল লাগিছে, আৰু লগতে কোনো অশান্তি পোৱা নাই। तो फ्रेंड्स, दिस इज माय न्यू गेजेट्स फ्रॉम फ्लिपकार्ट वाले भैया और JBL वाले सैया। आप लोग का हेतु एक दिन अनुमान कोइसे जे जितिया मय वीडियो बनाऊ मोर वीडियो क्वालिटी बा मोर एडिटिंग क्वालिटी एकदम जुई होले हो जे साउंड क्वालिटी क्लियर न होय, लगते ब्लारी टाइप होय आरो इको बेसी आहे। एखिनि होवार मेन रीजन हेतु होल आईपैड पर शूट करू बा मोर एंड्रॉइड फोन पर शूट करू, किंतु तात मोर कोनो एक्सटर्नल माइक नाय, जी माइक आसे इनबिल्ट माइक आसे, আৰু ইনবিল মাইকৰ পৰা যেতিয়া আমি শ্বুট কৰোঁ তেতিয়াহ'লে কিন্তু আমাৰ কেমেৰাটো যিমান ওচৰত থাকিব সিমানেই চাউণ্ড কোৱালিটি ভাল থাকিব, আৰু যদি দূৰৰ পৰা শ্বুট কৰোঁ তেতিয়াহ'লে কি হয়, চাউণ্ড কোৱালিটিটো অকণমান নইজি টাইপৰ হৈ যায় বা অকণমান ব্লাৰি টাইপৰ হৈ যায়। তো খেল ইয়াপে খতম আৰু কাহানী ইয়াপে শুরু। So this is JBL mic. JBL brand is my favorite. More headphone to JBL hoy. Next product mo kinisu JBL mic. Sound yar sound quality ki anko hoy ki hoy bo piso kotha. First ami unboxing korilam, tar bisot ami sound quality sam. Iman mo dukhia musot eta suriu nai je mo kati bole suri lagibo. Ase obise bisaribo gune. E bhangile eitu. আপোনালোকে দেখা পাইছে পেকেজিং কোৱালিটি ভালেই হয়, পেকেটটো অলপ অকণমান স্মুথ হয়, পেকেজিং কোৱালিটি যিহেতু ভাল, চ' চাউণ্ড কোৱালিটিও ভাল হ'ব লাগে আৰু। এইটো কাম নেকি কাম, আমি এইবোৰ নাচাওঁ। চ' ফ্ৰেণ্ডছ, আগতে মই বয়া কোম্পানীৰ মাইক কিনিছিলোঁ, লেভিনিয়াৰ মাইক, কিন্তু তাত এটা ইছ্যু হয়, এইটো সোনকালে বেয়া হৈ গৈছিলে, তাৰ কাৰণে মই এতিয়া নেক্সট টাইম যেতিয়া মই মাইক কিনিছোঁ মই বয়া কোম্পানীৰ নাই লোৱা, কাৰণ মোৰ এক্সপিৰিয়েঞ্চ আছে ইয়াৰ ওপৰত। আৰু JBL ব্ৰেণ্ডটো সবেই জানে ভাল ব্ৰেণ্ড, চ' ট্ৰাই কৰি চাওঁ আৰু কেনেকুৱা হয়। চ' আপোনাৰ দেখা পাইছে বয়া মাইক বা মৰণা মাইকৰ নিচিনা একেই হয়, জাষ্ট ব্ৰেণ্ডটো বেলেগ, আৰু ইয়াতে এটা পপ ফিল্টাৰ দিয়া আছে দেখা পাইছে, এইটো এটা ফিল্টাৰ হয়, এনেকৈ কথা পাতিবলৈ বা শ্বাৰ্টত লগাই কথা পাতিলে কি হয়, যেতিয়া আমাৰ মুখৰ পৰা ফ ভ ওলায় তেতিয়া চাউণ্ডটো মানে তাতে গৈ খুন্দা নাখায়। চ' এইটো আপোনালোকে মোবাইলতো লগাব পাৰিব বা আইপেডতো লগাব পাৰিব বা লেপটপতো লগাব পাৰিব, লগতে আৰু কেইটামান দিয়া হৈছে ইয়াতে ল'ৰা ছোৱালী, এইকেইটা ল'ৰা ছোৱালী হয়, সৰু সৰু ল'ৰা ছোৱালী, কেঁচুৱা ল'ৰা ছোৱালী। চ' এই চাওক, এই যিটো পপ ফিল্টাৰ, এইটো যদি কিবা কাৰণে ধৰক বেয়া হৈ থাকিলে তেতিয়াহ'লে আৰু এক্সট্ৰা ইয়াতে দিয়া আছে। বেটাৰীটো যেতিয়া আমি DSLR কেমেৰাত ইউজ কৰিম তেতিয়া হয়তো লাগে, কিন্তু বৰ্তমান যিহেতু DSLR কেমেৰা নাই, চ' বেটাৰীটো নলগালে হ'ব। চ' ফ্ৰেণ্ডছ, ঠিক আছে, এতিয়া আমি এইটো মাইক টেষ্টিং কৰিম, কেনেকুৱা চাউণ্ডটো হয় আপোনালোকে জনাব। এতিয়া যিটো ৰেকৰ্ড হৈ আছে চাউণ্ড, মোৰ আইপেডৰ পৰা ৰেকৰ্ড হৈ আছে, আৰু এতিয়া আপোনালোকে যিটো চাউণ্ড শুনা পাব সেইটো এই মাইকৰ পৰা শুনা পাব। চ' আপোনালোকে কমেণ্টত কমেণ্ট কৰি জনাব আপোনালোকে চাউণ্ডত কিবা ডিফাৰেঞ্চ পায় নেকি নে একেই পায়। অ'কে, মই এতিয়া মাইকটো লগাই লৈছোঁ আইপেডত, লগোৱাৰ পিছত আপোনালোকে চাউণ্ডত কিবা ডিফাৰেঞ্চ পাইছে নেকি আপোনালোকে জনাব। চ' এতিয়া মই মাইক লগাই লৈছোঁ, আপোনালোকে যদি মোৰ আগৰ চাউণ্ডত আৰু বৰ্তমান চাউণ্ডত কিবা ডিফাৰেঞ্চ পাইছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব। চ' এইখিনি আছিলে আজিৰ আনবক্সিং ভিডিঅ' প্লাছ ব্লগিং। চ' আপোনালোকে ডিফাৰেঞ্চটো শুনি পেলাই হয়তো ফিল কৰিব পাৰিছে যে মাইক এটা কিমান ইম্পৰ্টেণ্ট আমাৰ কাৰণে। ভিডিঅ' শেষ কৰাৰ আগতে সকলোকে এটি ৰিকুৱেষ্ট, আপোনালোকে কাইণ্ডলি মোৰ ভিডিঅ'টি লাইক কৰি দিব,
শেয়ার কৰি দিব আৰু কমেন্ট কৰি জনাব আৰু যি হকল নতুনকে আহিছে মোৰ চেনেলটি আপোনালোকে কাইন্ডলি মোৰ চেনেলটি সাবস্ক্রাইব কৰি দিব লগতে উচতে থকা বেল আইকনটো প্রেস কৰি অল নোটিফিকেশন কৰি দিব সোৱাজিলো আহিছো লগ পাম আন এটি ভিডিঅ লৈ তেতিয়ালৈকে ষ্টে ফিট ষ্টে হেলদি বাই বাই জয় অসম জয় হিন্দ।